দেৰগাঁৱত পুনৰ এক দুৰ্ঘটনা। বালিজানৰ পিছত দেৰগাঁৱৰ নেঘেৰিটিং যোৰহাটৰ পথটোত এই দুৰ্ঘটনাটো সংঘটিত হৈছে, অৰ্থাৎ দেৰগাঁৱৰ সমীপৰ নেঘেৰিটিঙত এই ঘটনাটো সংঘটিত হৈছে। বালিজান দুৰ্ঘটনাৰ চাঞ্চল্যমাৰ নৌ যাওঁতে সেই শোকাবহ দিনটোৰ কথা, সেই ভয়ংকৰ দিনটোৰ কথা কোনেও এতিয়ালৈকে পাহৰিব পৰাই নাই। আৰু তাৰ পিছত দেৰগাঁৱত পুনৰ এক দুৰ্ঘটনা সংঘটিত হৈছে আৰু এইবাৰো বনভোজৰ দলৰ বাহন দুৰ্ঘটনাগ্ৰস্ত হৈছে। এখন বাছ আৰু এখন চেণ্ট্ৰৰ মুখামুখি সংঘৰ্ষ। চেণ্ট্ৰখন দেখিলে আপোনালোকে বুজিব পাৰিব যে চেণ্ট্ৰখনৰ অৱস্থা কেনেকুৱা হৈ পৰিছে, চুচুৰ্ম হৈ পৰিছে চেণ্ট্ৰখন। সৌভাগ্যক্ৰমে অৱশ্যে পিতৃ আৰু জীয়ৰী আছিল আৰু তেওঁলোক ৰক্ষা পৰিছে। তেওঁলোক আঘাতপ্ৰাপ্ত অৱস্থাত আছে, অৱশ্যে এতিয়াও সংকটমুক্ত নহয়। তেওঁলোক বৰ্তমান চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে, দেৰগাঁও অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। কিন্তু পুনৰ এই দুৰ্ঘটনা, আৰু এই দুৰ্ঘটনাটো সংঘটিত হৈছে দাঁত কুঁৱলীৰ বাবে নে চালকৰ ভুল, সেয়া এতিয়ালৈকে স্পষ্ট নহয়। এই বাছখনে বনভোজ খাবলৈ গৈছিল, পৰশুৰাম কুণ্ডলৈ গৈছিল, ওদালগুৰিৰ পৰা গৈছিল। পৰশুৰাম কুণ্ডৰ পৰা উভতি অহাৰ সময়তে এই দুৰ্ঘটনাটো নেঘেৰিটিঙত সংঘটিত হৈছে, অৰ্থাৎ দেৰগাঁৱৰ সমীপৰ, দেৰগাঁও আৰু যোৰহাটৰ মাজৰ সেই নেঘেৰিটিঙত এই দুৰ্ঘটনাটো সংঘটিত হৈছে। কিন্তু দুৰ্ঘটনাৰ কাৰণ কি, সেয়া এতিয়ালৈকে জানিব পৰা হোৱা নাই। পৰশুৰাম কুণ্ডৰ পৰা আমি কিবা আমাৰ গাঁৱতে যাওঁ কাৰণে। আপোনাৰ কোন জেগাৰ? আমি লামাবাৰী হয়, আমাৰ ওদালগুৰি ডিষ্ট্ৰিক্ট পৰে। ওদালগুৰি পুখুৰা কুণ্ড পৰা চাই আহিছিলে? কিমান মানুহ আহিছে? আমি লগভগ পঞ্চাছটা মানুহ আছোঁ আৰু। পঞ্চাছটা? এক্সিডেণ্টটো কিমান সময় হ'ল? এক্সিডেণ্টটো ছাৰ ইমান গম নাপাওঁ, আমাৰ ইমান দূৰৰ পৰা আৰু তাত টোপনি লাগি টোপনি মাৰি আছে। বাছখনত 50 যাত্ৰী আছিল, অৱশ্যে কোনো হতাহত হোৱা নাই, সেয়া এটা খবৰ। পুনৰ এবাৰ আমি এইখিনিতে উল্লেখ কৰিছোঁ যে দেৰগাঁৱত ইটোৰ পিছত সিটোকৈ দুৰ্ঘটনা সংঘটিত হ'বলৈ ধৰিছে, কিন্তু বালিজানৰ দুৰ্ঘটনাটোৰ কাৰণেই এতিয়ালৈকে স্পষ্ট নহয়। গতিকে বাকীকেইটা কাৰণ এতিয়ালৈকে স্পষ্ট হোৱা নাই। প্ৰথম অৱস্থাত কোৱা হৈছিলে NHIDCLৰ গাফিলতি, তাৰপিছত চালকৰ কথালৈ আহিলে। গতিকে এতিয়া যিটো দুৰ্ঘটনা সংঘটিত হৈছে সেয়া কাৰ ভুল, সেয়া এতিয়ালৈকে জনা হোৱা নাই, বা আৰক্ষীয়ে গোটেই ঘটনাটো চাই আছে। কিন্তু পুনৰ কৈছোঁ, SOP জাৰি কৰিছে বা বনভোজৰ দলৰ বাবে সেই SOPসমূহ জাৰি কৰা হৈছে, কিন্তু এই মুহূৰ্তত আমি যিটো দৃশ্য আপোনালোকক দেখুৱাইছোঁ বা যিটো দুৰ্ঘটনা আমি আপোনালোকক দেখুৱাইছোঁ, সেই দুৰ্ঘটনাটোৰ কাৰণ কিন্তু এতিয়ালৈকে পোহৰলৈ নাই অহা। সৌভাগ্যক্ৰমে ইয়াত বহু বিশেষ এটা বনভোজৰ যাত্ৰীসকলৰ একো হোৱা নাই, কিন্তু এই চেণ্ট্ৰখনৰ যিটো অৱস্থা, যি অৱস্থা চেণ্ট্ৰখনৰ দেখিবলৈ পোৱা গৈছে, সম্পূৰ্ণৰূপে আগফালটো ভাঙি গৈছে, চুচুৰ্ময় হৈ পৰিছে। আৰু দুয়োগৰাকী পিতৃ আৰু জীয়ৰী এই বিহুৰ সময়ছোৱাত তেওঁলোকে এই দুৰ্ঘটনাত পতিত হৈছে। গতিকে মাঘ বিহুৰ উল্লাসৰ মাজতে এই ঘটনাটো সংঘটিত হৈছে। ল'ৰাটো ৰাতিপুৱা ঘৰৰ পৰা ওলাই আহিছে 8:15 ওলাই আহি পেলাই চাৰিআলিলৈ আহিম বুলি আহিছিলে। নাজানোতে কি বিজুতিত মানে সেইফালৰ পৰা চুপাৰখন যোৱাটো পৰা আহিছিলে, এইফালৰ পৰা গৈছিলে নে আহিছিলে ধৰিব পৰা নাই, চুপাৰখনে মাৰি দিলে ডাইৰেক্ট আগফালৰ পৰা। মানে এতিয়া কিমান জখম হৈছে? জখম ভালেমান জখম হৈছে, চিলাই আছে কপালত 5-6টামান, কেইবা জেগাতো আছে, ছোৱালীজনীও লগত আছে, ছোৱালীজনীও চিলাই কেইবা জেগাত আছে, মুখে চুখে গোটেইখন, ছোৱালীজনী চেঞ্চ নাই। পিতৃ আৰু জীয়ৰীক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে, আমি কৈছোঁ ইতিমধ্যে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে, তেওঁলোকক চিকিৎসাধীন অৱস্থাত ৰখা হৈছে আৰু এই দুৰ্ঘটনাটো নেঘেৰিটিঙত সংঘটিত হৈছে।